হাই এভৰিৱান বিহু সিৰিজৰ 3 নম্বৰটো ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছো আৰু আজি লৈ আনিছো জেং পিঠা কেনেকৈনো বনাই আপোনালোকক দেখাম আৰু যোনে যোনে প্ৰথমবাৰ বনাব বা আগতে বনাই নাই পোৱা তেওঁলোকৰ বাবে সুবিধা হ'ব গতিকে কেনেকৈ বনালো চাও আহকচোন জেং পিঠা বনাবৰ কাৰণে মই লৈ লৈছো এইখিনি কেঁচা পিঠাগুৰিখিনি নতুন চাউলৰ পিঠাগুৰি হলে বেছি ভাল হয় চাউলখিনি 2 ঘণ্টা 3 ঘণ্টা মান তিয়াই টুকি ৰাখি ভালদৰে মিহি চালনী এখনত চালি লৈছো পিঠাগুৰিখিনি একেবাৰে মিহি হ'ব লাগে এতিয়া এই কাপটোৰ জুখেৰে মই 2 কাপ লৈ লৈছো পিঠাগুৰি যদি চালনীখন মিহি নহয় তেতিয়া কাপোৰ এখনেৰে চালি ল'ব এতিয়া লৈ লৈছো নিমখ 1 চামুচ জুখমতে নিজৰ জুখমতে লৈ ল'ব আৰু বেকিং পাউডাৰ 1 চামুচ মানে 1 টিস্পুন হ'ব এতিয়া গুটেখিনি মিক্স কৰি লৈছো হুকানে তাৰ পিছত অলপকৈ ঠাণ্ডা পানী দি মিক্স কৰি লম একেবাৰতে দি নিদিব নহলে বেছি পনিয়া হৈ যাবও পাৰে অলপকৈ পানী দি এইখিনি ধুনিয়াকৈ এটা ঘোল বনাই লম আৰু আপোনালোকক দেখুৱাম যে কিমানখিনি পাতল হ'ব লাগে আৰু কিমানখিনি ডাঠ হ'ব লাগে পিঠাগুৰিখিনি ইমানখিনি জুখত গুলিলেই হ'ল যাতে ওপৰৰ পৰা পেলাই দিলে এনেকৈ পৰি আহে আৰু যেনেকৈ আমি পানী পিঠা বনাবলৈ ঘোলটো বনাও সেইদৰে বনালে হ'ল তাৰ পিছত অলপ দেৰি এনেকৈ ঢাকি থৈ দিম তাৰ পিছত লৈছো এনেকুৱা ধৰণৰ সৰু বটল এটা আৰু তাৰ মুখনিখনত এনেকৈ ধৰণেৰে গজালেৰে ফুটা কৰি লৈছো ফুটাটো ভিতৰ সাইডৰ পৰা কৰিব তেতিয়া বেটাৰটো উলাওতে সুবিধা হয় এতিয়া 1 ঘণ্টা মানৰ পাছত এইখিনি 1 চামুচ ৰিফাইন তেল মিক্স কৰি লম এনেকৈ থৈ দিলে কেতিয়াবা পিঠাগুৰিখিনি ডাঠ হৈ যোৱা দেখা যায় তেতিয়া অকণমান আকৌ পানী মিক্স কৰি ল'ব মোৰ এইখিনি বাৰু হৈ যোৱা নাই ঠিকই আছে সেইকাৰণে মই আৰু পানী মিক্স কৰা নাই এতিয়া মই লৈছো এই ধৰণৰ চুপি এটা সিলিকনৰ এইটো অকল খোৱা বস্তু বনাবৰ কাৰণে ইউজ কৰা হয় এইটোত ভৰাই বটলত ভৰালে সুবিধা হয় এনে ধৰণে ভৰাবলৈ এতিয়া বেটাৰখিনি বটলটোত চুপিটোৰ সহায়েৰে ভৰাই লম এইটো নাথাকিলে ডাইৰেক্টটো ভৰাব পাৰে বটলটোত মোৰ ওচৰত আছিল কাৰণে মই এই ধৰণেৰে ভৰাই লৈছো বটলটোত বেটাৰখিনি ফুলকৈ নভৰাব অলপকৈ ভৰাই বনাই থাকিব নহলে উলাবলৈ দিগদাৰ হয় বেটাৰটো দিওতে অসুবিধা হয় সেইকাৰণে মই বটলটোত প্ৰথমতে অলপমানে ভৰাই লৈছো এতিয়া লৈ লৈছো অকণমান মিঠাতেল আৰু এখন টিস্যু লৈছো এইখনত অকণমান মিঠাতেল লৈ টাৱাখন মুছি লম মই ননষ্টিক টাৱা ইউজ কৰিছো আপোনালোকে নৰমেল টাৱাও ইউজ কৰিব পাৰে মই নৰমেলখনতো বনাই দেখুৱাম প্ৰথমতে ননষ্টিকখনত বনাই দেখুৱাইছো এনেকৈ টিস্যুখনেৰে অকণমান তেল মুহাৰি লৈ এই ধৰণেৰে বেটাৰটো দি যাম আপোনালোকৰ যোনটো ইচ্ছা তেনেকুৱা ধৰণৰ শেপ দিব পাৰে এইখিনি দিয়াৰ পিছত অকণমান ৰৈ এনেকৈ ভাজ লগাই দিম নিজে উঠি আহে সাইডটো এইটো দেখিছেনে একেবাৰে সহজতে হৈ যায় আৰু এটা বনাই দেখুৱাম এতিয়া মই টাৱাখনত তেল নাই লগোৱা কাৰণ মোৰ টাৱাখন ননষ্টিক হয় যিহেতু সেইকাৰণে তেল লগোৱাৰ প্ৰয়োজনেই নাথাকে ধুনীয়াকৈ নিজে উঠি আহে এতিয়া আৰু অকণমান যোনখিনি বেটাৰ আছিল তাত মই অকণমান ফুড কালাৰ ইউজ কৰিছো হেতু একেবাৰে অপচনেল হয় আপোনালোকে হালধিৰ গুৰিও দিব পাৰে মই অকণমান দেখিবলৈ ভাল হ'ব কাৰণে ফুড কালাৰ ইউজ কৰিছো এতিয়া এইখিনিও একে ধৰণেৰে বটলটোত ভৰাই লম আৰু এইবাৰ মই ইউজ কৰিছো নৰমেল টাৱাখনতো বনাই দেখুৱাইছো একেবাৰে সহজ হয় ননষ্টিকত বেছি ইজি হয় আৰু এইখন টাৱাটো বনাবলৈ কিমান টান নহয় এই ধৰণেৰে মই এটা শেপ দি লৈছো তাৰ পিছত ইয়াটো ধুনীয়াকৈ উঠি আহে
এইখন দেখিছেনে ধুনীয়াকৈ হৈ গ'ল। আচলতে পিঠাটো যিমানেই বনাব হাতখনৰ পাকটো সিমানেই স্মুথ হৈ গৈ থাকিব, সিমানেই স্পীডত দিব পৰা হৈ যাব। এতিয়া মই আৰু এখন বনাই দেখুৱাইছোঁ। যিদিনা আহিবা মোৰে হৈল গৰি সেইদিনাই ফুলিব মোৰ মন। এইখিনি বনাই হৈ যোৱাৰ পাছত চফা কাপোৰ এখনত এনেধৰণেৰে ৰ'দত দি দিছোঁ। 2 দিন ভালকৈ ৰ'দ পালে এইখিনি ধুনীয়াকৈ হৈ যায়। এতিয়া ভাঙি দেখুৱাইছোঁ, চব পূৰা টান হৈ গৈছে, ক্ৰিস্পি হৈ গৈছে। আৰু শুকাই যোৱাৰ পাছত এনেধৰণেৰে কণ্টেইনাৰত ভৰাই থৈ দিব পাৰে আৰু তেলত ভাজি খাব পাৰে ৰিফাইনত। আৰু এটা উলিয়াই দেখুৱাইছোঁ মই। এইটো চব ধুনীয়াকৈ টান হৈ যায় ৰ'দত দিয়াৰ পিছত, আৰু এই ধৰণেৰে ভাঙি দেখুৱাইছোঁ। পূৰা ক্ৰিস্পি হৈ যায় আৰু যেতিয়াই আপুনি তেলত ভাজিব তেতিয়াই ফুলি আহিব পিঠাটো ধুনীয়াকৈ। গতিকে যোনে যোনে বনাম বুলি ভাবিছে তেওঁলোকে বনাই চাব পাৰে আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰিব। আজিলৈ আহিছোঁ, বাই বাই।